মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছোঁ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ ক্লাছ টেনৰ প্ৰি ফাইনেল এক্সামৰ দুহেজাৰ তেইছ চৌব্বিছ চনৰ আছামিছৰ কুৱেশ্যন পেপাৰখন লগতে মই কেইটামান কুৱেশ্যনৰ আনচাৰো কৰি দিছোঁ ভিডিঅ'টি শেষলৈকে চাই থাকিবা এতিয়া চোৱা কুৱেশ্যন নম্বৰ ওৱানত কি দিছিলে তলৰ যিকোনো চাৰিটা প্ৰশ্নৰ অতি চমু উত্তৰ লিখা ননম্বৰ প্ৰশ্নটোত দিছিল যে কালিয়া দমনৰ ব্যাখ্যা কৰা পণ্ডিতজনা কোন আনচাৰটি হৈছে কালিয়া দমনৰ ব্যাখ্যা কৰা পণ্ডিতজনা হৈছে সৰ্বপল্লী ৰাধাকৃষ্ণন শ নম্বৰ প্ৰশ্ন চতুৰ্থ দশকত অসমলৈ অহা জনগোষ্ঠীটো কি আছিলে চতুৰ্থ দশকত অসমলৈ অহা জনগোষ্ঠীটোৰ নাম কি আছিলে তোমালোকে কমেণ্ট বক্সত জনাবাচোন ক নম্বৰ প্ৰশ্ন ডক্টৰ প্ৰণয় দত্তই কি বিষয়ত ডক্টৰেট ডিগ্ৰী লাভ কৰে উত্তৰটি হৈছে ডক্টৰ প্ৰণয়ী দত্তই মহাজাগতিক ৰশ্মিৰ ৰেডিঅ' বিকৰণৰ বিষয়ত গৱেষণা কৰি পি এইচ ডি ডিগ্ৰী লাভ কৰে কুৱেশ্যন নম্বৰ ঘ অভিযাত্ৰী মানে কি সুধিছে ৰিয়াৰ উত্তৰটো জনাবা কমেণ্ট বক্সত অভিযাত্ৰী মানে কি হয় নোৱাৰিলৈ জনাবা কমেণ্ট বক্সতে আনচাৰটো মই দি দিম ওম নম্বৰ প্ৰশ্নটোত দিছিল কককলা কোম্পানীটোৰ বিজ্ঞাপনটোত কোৱা কথাটো কি উত্তৰটো হৈছে ককাক'লা কোম্পানীটোৰ বিজ্ঞাপনত কোৱা কথাটো হ'ল ইট ক্ৰিকেট শ্লিপ ক্ৰিকেট ডিম ক্ৰিকেট ড্ৰিংক ক্ৰিকেট দুই নম্বৰ প্ৰশ্ন চমু উত্তৰ লিখা যিকোনো পাঁচটাৰ উত্তৰ কৰিবলৈ দিছিল ক নম্বৰত দিছিল অৰণ্য যাত্ৰাৰ বাবে পাহিয়ে নিজৰ বেগত কি কি বস্তু ভৰাই লৈছিল আনচাৰটি এনেদৰে লিখিব পৰা পাহিয়ে তাইৰ ডাঙৰ বেগটোত এখন ডাঙৰ আৰু এখন সৰু টোকাবহী কাপোৰৰ আৰামদায়ক জোতা টুপী পাতল গামোচা প্ৰাথমিক চিকিৎসালয়ৰ ঔষধ টৰ্চ লাইট কপাহী কাপোৰ কলম আদি বস্তু ভৰাই লৈ গৈছিল ছ নম্বৰ প্ৰশ্ন শ্লামবাৰ্জাৰ কোম্পানীৰ কাৰ্যালয় ক'ত ক'ত আছে উত্তৰটো লিখিবা এনেদৰে শ্লামবাৰজাৰ কোম্পানীৰ কাৰ্যালয় নাজিৰাৰ পৰা নাইজেৰিয়ালৈ দুলিয়াজানৰ পৰা ডুবাইলৈ তেহৰাণৰ পৰা টেক্সাছলৈ পৃথিৱীৰ সকলো তৈল ক্ষেত্ৰৰ ওচৰতে আছে ঘ নম্বৰ প্ৰশ্ন চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰুণিমাই কাক আৰু কিয় লগ ধৰিছিল য'ত লিখিবা এনেদৰে চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰুণিমাই পৰ্বত আৰোহণৰ প্ৰশিক্ষণৰ বাবে বাছেন্দ্ৰীপালক লগ ধৰিছিল কিয়নো অৰুণিমাৰ আছিল হিমালয়ৰ শৃংখলাই উঠাৰ তীব্ৰ হেঁপাহ তেওঁৰ বিশ্বাস আছিল এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰীপালে তেওঁক সঠিক পথ দেখুৱাই পৰামৰ্শ দিব ঘ নম্বৰ প্ৰশ্ন অসমীয়া জনগোষ্ঠীৰ ধাৰক বুলি কোনসকলক বুজায় উত্তৰটো লিখিব এনেদৰে অসমীয়া জনগোষ্ঠীৰ ধাৰক বুলি লে ঘাইকৈ কছাৰী চুতীয়া কোচ মেচ ডিমাচা দেউৰী মিচিং বড়ো তিৱা কাৰ্বি আদি অনাৰ্য জাতিক বুজায় ও নম্বৰ প্ৰশ্নটো চোৱা অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱবস্তু দুটা কি কি উত্তৰটো হৈছে অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱবস্তু দুটা হৈছে সন্য়াস জীৱন আৰু সমূহীয়া জীৱন প্ৰথম ছ নম্বৰৰ প্ৰশ্নটো চোৱা উদ্যোগী কোনসকল ব্যক্তিক কোৱা হয় বুজাই লিখা মই অলপমান দীঘলীয়াকৈ উত্তৰটো লিখি দিলোঁ তেনেদৰে লিখিব পৰা বিজিতৰ মতে উদ্যোগীক সেইজনক কোৱা হয় যিজনে নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা উলিওৱাৰ লগতে আনকো কৰ্ম সংস্থাপন দিবলৈ সক্ষম হয় আনহাতে শিক্ষকজনৰ মতে নিজৰ ইচ্ছামতে নিজৰ সময়সূচী ঠিক কৰি নিজৰ উদ্ভাৱনা আৰু কৰ্মশক্তিৰে নিজকে প্ৰতিষ্ঠা কৰা প্ৰতিজন ব্যক্তিয়েই একো একোজন উদ্যোগী বা ইংৰাজীত এণ্টাৰপ্ৰেনিঅৰ সেই হিচাপত জুবিন পাপনৰ দৰে এজন শিল্পী এখন ৰেষ্টুৰা বা ধাবাৰ মালিক এখন গেলামাল দোকানৰ মালিক নতুবা এজন বিউটি পাৰ্লাৰ চলোৱা ব্যক্তি হৈছে উদ্যোগী নেক্সট তিনি নম্বৰ প্ৰশ্ন ক নম্বৰত আছিল মহীচন্দ্ৰ মিৰি কোন কাজিৰঙাক বিশ্ব দৰবাৰত চিনাকী কৰাই দিবলৈ তেওঁ কেনে ভূমিকা লৈছিল একুৱেশ্যনটো মেট্ৰিক পৰীক্ষাটো আহিব পাৰে বহুকেইখন ডিষ্ট্ৰিক্টৰ কুৱেচন পেপাৰত একুৱেশ্যনটো আহিছে গতিকে মহস্ত কৰিবা যদি এতিয়ালৈকে তোমালোকৰ মহস্ত কৰা নাই বা মনত যদি নাই মহস্ত কৰিবা ঠিক আছে আনচাৰটি এনেদৰে লিখিবা মহীচন্দ্ৰ মিৰি হ'ল কাজিৰঙাৰ প্ৰথম ভাৰতীয় তথা অসমীয়া অৰণ্য বিষয়া তেওঁ কাজিৰঙাৰ গড় আমেৰিকা যুক্তৰাষ্ট্ৰৰ চিৰিয়াখানলৈ পঠিয়াই কাজিৰঙা অৰণ্য যে গড়ৰ বসতিস্থল সেই কথা সমগ্ৰ জগতত প্ৰথমে জনাইছিল জনাইছিল বিশ্বৰ মানচিত্ৰত কাজিৰঙাক চিনাকি কৰি দিয়া প্ৰথম ব্যক্তিজনে হ'ল মহিচন্দ্ৰ মিৰি এতিয়া তিনি নম্বৰৰ শ নম্বৰ প্ৰশ্নটো দিছিল তেলৰ বাবে চলোৱা খনন কাৰ্যত মাদলগিং আহিলাসমূহৰ ভূমিকা কি এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আনচাৰটি লিখিবা এনেদৰে তেলৰ বাবে চলোৱা খনন কাৰ্যত মাদ লগিং ইয়াত টাইপ কৰোঁতে ভুল হ'ল মা মাডলিং হৈ আছে মাদলগিং আহিলাসমূহৰ ভূমিকা গুৰুত্বপূৰ্ণ এই আহিলাসমূহৰ দ্বাৰা সংগ্ৰহ কৰা তথ্যই তৈল ক্ষেত্ৰ আৱিষ্কাৰ কৰাত সহায় কৰে আৰু কোনো বিপদজনক পৰিস্থিতি নোহোৱাকৈ খনন কাৰ্য চলোৱা হয় মাদলগিং ইউনিটৰ পৰা প্ৰেৰণ কৰা ত তথ্যখনত হ'ব পৰা বিপদ সম্পৰ্কে ভৱিষ্যতবাণী কৰিব পাৰে এক কথাত মাতলগিং আহিলাসমূহৰ দ্বাৰা পোৱা তথ্য অধ্যয়ন কৰি সৰু গৱেষণাগাৰত বহিয়েই তৈলাক্ষেত্ৰৰ বিভিন্ন দিশৰ বিষয়ে জানিব পাৰি কুৱেশ্যন নম্বৰ ফ'ৰত দিছিল ক নম্বৰ ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত কেনে প্ৰভাৱ পেলাব পাৰে পাঠটোৰ আধাৰত বুজাই লিখিব দিছিল নোৱাৰিলে তলতো লিখিব দিছিল ক নম্বৰ একোগৰাকী ব্যক্তিয়ে নিজৰ প্ৰতিভাৰে জাতীয় জীৱনত জিলিকি উঠি আন সশস্ত্ৰজনৰ বাবে আশা আৰু প্ৰেৰণাৰ পথৰা কঢ়িয়াই আনে কথাকাৰৰ যুক্তিযুক্ততা অৰ্ণিমা সিনহাৰ জীৱনৰ আধাৰত বুজাই লিখা এই দীঘলীয়া প্ৰশ্নৰ উত্তৰকেইটা মই কৈ দিয়া নাই তোমালোকক চমু প্ৰশ্নৰ উত্তৰকেইটাহে লিখি দিছোঁ যদি দীঘলীয়াকেইটাও লাগে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা মই চেষ্টা কৰিম উত্তৰখিনি কৈ দিবলৈ কুৱেশ্যন নম্বৰ ফাইভ পুৰণি ভাৰত বুৰঞ্জী যেনেকৈ অভিযানৰ বুৰঞ্জী যেনেকৈ সমন্বয়ৰ বুৰঞ্জী কথাষাৰ মুকলিকৈ বুজাই লিখা নাই বা তলৰটো লিখিব দিছিল এই গোটেইবোৰ হ'ল স্বতঃ প্ৰণোদিতভাৱে হোৱা প্ৰক্ৰিয়া কথাষাৰৰ অন্তৰ্নিশিত অৰ্থটি বুজাই লিখা ইয়াত দিছিলে চাৰি নম্বৰকৈ কুৱেশ্যন নম্বৰ ছিক্সত দিছিল অতি চমু উত্তৰ লিখা যিকোনো চাৰিটা ক নম্বৰত দিছিল নাম গোহাক অন্য কি নামেৰে জনা যায় উত্তৰটো নিশ্চয় জনাই তোমালোকে নাম গোহাঁাক হেজাৰি গোঁসা নামেৰেও জনা যায় কুৱেশ্যনটো এইটো নিদি মেট্ৰিক পৰীক্ষাত এইটোও দিব পাৰে যে নাম গোহাঁক হেজাৰী গোহা বুলি কিয় কোৱা হয় তেতিয়া তোমালোকে এনেদৰে লিখিবা যে নাম গোহাত এক এহেজাৰটা বা এক হাজাৰটা গোঁসা থকাৰ বাবে নাম গোহাক হেজাৰি গোঁসা বুলিও কোৱা হয় শ নম্বৰৰ প্ৰশ্ন জিকিৰবোৰক কিহৰ লগত তুলনা কৰিব পাৰি এনেদৰে লিখিবা যিকোৰবোৰক হিন্দুৰ ভক্তিমূলক প্ৰাৰ্থনা বা স্তুতিগীতৰ লগত তুলনা কৰিব পাৰি ঘ নম্বৰ প্ৰশ্ন চন্দ্ৰ ভৰা সুমধুৰ টান কোনে ধৰিছে উত্তৰটো হৈছে কবিয়ে বনৰ চৰাই চন্দ্ৰ ভৰা সুমধুৰ টান জোৰা বুলি কৈছে ঘ নম্বৰ প্ৰশ্ন জেতুকা পাটৰ দৰে উপন্যাসখনৰ ৰচক কোন জেতুকা পাটৰ দৰে উপন্যাসখনৰ ৰচক আছিলে ছৈয়দ আব্দুল মালিক পোন্ধৰ নম্বৰৰ প্ৰশ্ন দৃশ্যান্তৰৰ অৰ্থ কি দৃষ্টান্তৰৰ অৰ্থ হৈছে ভিন্ন বা অন্য দৃশ্য সাত নম্বৰ প্ৰশ্নত দিছিল ক নম্বৰ অসমৰ হেংনাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত কথাখিনিৰ তাৎপৰ্য বাখ্যা কৰা ইয়াত দিছিলে তিনি নম্বৰ নোৱাৰিলে তলতো লিখিব দিছিল সাতমহলীয়া ঘৰৰ বাহিৰত ৰৈ থকা মানুহজনে কবিৰ সৈতে কি কি কথা পাতিছিল তোমাৰ নিজৰ কথাৰে বুজাই লিখা সাত নম্বৰৰ ক নম্বৰটোৰ উত্তৰ এনেদৰে লিখিবা সাম্ৰাজ্যবাদী মোগলে অসম আক্ৰমণ কৰাৰ সময়তে ছাদেন চিটিয়ে আহোমসকলে শত্ৰুৰ বিৰুদ্ধে হাতত হেংডাং লৈ বীৰত্বৰে যুঁজ দিছিল জিলিকি উঠিছিল জাতীয় সত জাতীয়তাৰ সত্বা অস্ত্ৰ জোৱান আছিল উদিত সূৰ্যৰ আভা তীৰবিৰণীয়ে শত্ৰুৰ মনটোত ত্ৰাসৰ সৃষ্টি কৰি তুলিছিল সমৰথলীত জিলিকি উঠিল অসমীয়াৰ খৈৰ্য বৃক্ষৰ আহোম অস্ত্ৰ হেংডাঙৰ তীক্ষ্ণ ধাৰ এই ধাৰাল হেংডাঙৰ কোবত চিটিকি পৰিল শত্ৰু সেনা বন্দী হ'ল বিদেশী মোগল আঠ নম্বৰত দিছিল প্ৰশস্তি কবিদুত কবিয়ে প্ৰকৃতিৰ কি কি বস্তু টানি আনিছে লিখা ইয়াত দিছিলে তিনি নম্বৰ এনেদৰে লিখিবা প্ৰশস্তি কবিদাদুত কবিয়ে প্ৰকৃতিৰ অন্তৰিক্ষ আী আকাশ সূৰ্য জল মাটি গছৰ কুঁহিপাত গজালি কোষ ফুল চৰাই চিৰিকটি আদি বস্তুৰ কথা উল্লেখ কৰিছে নোৱাৰিলে তলতো লিখিব দিছিল অসমলৈ যুদ্ধ কৰিবলৈ আহি মোগলসকলে অসমৰ ৰূপ কিদৰে বৰ্ণনা কৰিছে বুজাই লিখা ন নম্বৰত দিছিল আসমানৰ কুটুপতৰা আদমৰ জাত সজাত মইনা আছে ঘনে লগাই মাত কথা কবিতাভাষীৰ অন্তৰ্নিহিত অৰ্থত ই বুজাই লিখিব দিছিল নোৱাৰিলে তোমালোকক বৰগীতৰ তিনিটা লক্ষণৰ বিষয়ে লিখিব দিছিল বৰগীতৰ তিনিটা লক্ষণ মই লিখি দিছোঁ তোমালোকক এক নম্বৰ লিখিবা শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা ৰচিত গীতসমূহেই হ'ল বৰগীত দুই নম্বৰ বৰগীতৰ ভাষা ব্ৰজাৱলী তিনি নম্বৰত লিখিবা বৰগীতসমূহ শাস্ত্ৰীয় ৰাগতালযুক্ত গীত দহ নম্বৰত দিছিল ব্যাখ্যা কৰিবলৈ ইয়াত দিছিলে পাঁচ নম্বৰ ক নম্বৰত দিছিল আতুৰ ভৈলু ভৈলুহ হৰি বিষয় বিকলে কৰিও উদ্ধাৰমুখ চৰণ কমলে স নম্বৰত দিছিল সজাৰ মইনাটিৰ অনেক যুগুটি দেও মাৰি পাৰ হ'লে এৰি লেপিৰিটি এঘাৰ নম্বৰত দিছিল তলৰ যিকোনো পাঁচটা প্ৰশ্নৰ উত্তৰ লিখা ক নম্বৰত দিছিলে তলৰ যিকোনো দুটাৰ বেহ বাক্য স সমাসৰ নাম লিখা ইয়াত দিছিল পঞ্চামৃত মাতৃভক্তি আৰু জ্ঞান ৰত্ন এটা মই কৈ দিছোঁ তোমালোকক মাতৃভক্তিটো মাতৃভক্তিটো হ'ব মাতৃলৈ ভক্তি আৰু এইটো হ'ব তৎপুৰুষমাহ বাকী দুটা তোমালোকে কমেণ্ট বক্সত জনাবাচোন ক নম্বৰত দিছিল সন্ধি ভাঙিবলৈ যিকোনো দুটাৰ ইয়াত দিছিল হতাহত যথোচিত আৰু সিংহাসন যথোচিতটো হ'ব যথাযোগ উচিত যথোচিত হতাহতটো হ'ব সৎ যুগ আহত হতাহত ঠিক তেনেদৰে সিংহাসনটো তোমালোকে কমেণ্ট বক্সত জনাবাচোন নোৱাৰিলে যো জনাবা যদিহে কৰি দিব লাগে কমেণ্ট বক্সত কমেণ্ট কৰিবা যে এঘাৰ নম্বৰৰ স নম্বৰটো লাগে বুলি গ নম্বৰ দিছিল তলৰ বাক্য দুটা সৰল বাক্যলৈ পৰিৱৰ্তন কৰিবলৈ প্ৰথমটো দিছিল যিজন লোক বিত্তবান তেওঁ দুখী আৰু দুখ নুবুজে দুই নম্বৰ দিছিল এতিয়াই যোৱা নহ'লে তেওঁক লগ নাপাবা ঘ নম্বৰত দিছিল যথা জ্যোতিচিহিহিহিহিহিহন বহুৱাবলৈ ইয়াত দিছিল মই ৰিণাক ক'লোঁ তুমি চিনেমা চাবলৈ যাবানে ও নম্বৰত দিছিল তলৰ যিকোনো শব্দ দুটা শব্দৰ মধুন্যান্য বা মধান্য শ হোৱাৰ কাৰণ লিখা শব্দকেইটা দিছিল পৰিণতি অকণ কৃষি আৰু বিষম প্ৰথম ছ নম্বৰত দিছিল যিকোনো দুটা শব্দৰ অৰ্থ প্ৰকাশ হোৱাকৈ একোটি বাক্য ৰচনা কৰা ইয়াত দিছিল জমৰ যাতনা আঁঠুৱা তলৰ মহ আৰু চকু চৰহা জমৰ যতনাটো তোমালোকে কমেণ্ট বক্সত জনাবা বাকী দুটা মই লিখি দিছোঁ আঁঠুৱা তলৰ মহটো মহটোৰ শব্দটোৰ অৰ্থ হৈছে সাধাৰণ প্ৰাণী এনেদৰে লিখিবা আঁঠুৱা তলৰ মহ হৈ সিনো বিষয়জনৰ কি ক্ষতি কৰিব যেনে ধৰক চোৱা আমি আমাৰ ধৰা আমি বিচনাত শোৱাৰ আগত কি কৰোঁ আঁঠুৱাটো আমি তৰি লওঁ বা টানি লওঁ ঠিক আছে সেই আঁঠুৱাখনৰ ভিতৰত যদি মহ এটা পৰে সেই মহটো জানো ওলাই যাব পাৰিব নোৱাৰে নোৱাৰে মানে কি সেইটোকে ইয়াতে বুজাইছে আঁঠুৱা তলৰ মহ বুলি ঠিক আছে নেক্সট হোৱা চকু চৰহা চকু চৰাহা হ'লতো অৰ্থ হৈছে আনৰ ভাল দেখিব নোৱাৰা আমাৰ সমাজতো এনেকুৱা বহুত মানুহ আছে যিয়ে আনৰ ভাল হ'লে দেখিব নোৱাৰে তেনেকুৱা লোকক কি বুলি কোৱা হয় চকু চৰহা বুলি কোৱা হয় গতিকে লিখিব এনেদৰে বাক্যটো চকু চৰহা লোকে আনৰ ভাল হোৱা সহ্য কৰিব নোৱাৰে দ্বিতীয়শ নম্বৰত দিছিল বিপৰীত শব্দ লিখিবলৈ অমৃত নিয়ম উৎসাহ উৎসাহ নিৰুৎসাহ অমৃত এইটো বিষ হ'ব তাৰপিছত তলৰ যিকোনো দুটা শব্দত কি প্ৰত্যয় যুগ হৈ আছে দেখুৱাবলৈ দিছিল ইয়াত দিছিলে নাটকীয় ফুলনি আৰু মিছলীয়া জনম্বৰ দিছিল এটা শব্দত প্ৰকাশ কৰিবলৈ যিকোনো দুটাৰ একেলগে উপজ দুটা সন্তান যাক পুৰিব নোৱাৰি মাটিৰে যি নিৰ্মিত মাটিৰে যি নিৰ্মিত কি হ'ব মৃণ্ময় বাকী দুটা জনাব কমেণ্ট বক্সত কিমান পঢ়িছা তোমালোকে তেতিয়াহে গম পাবা বাৰ নম্বৰ দিছিল তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা ক নম্বৰ দিছিল ভাৱ সম্প্ৰসাৰণ কৰা কথাত কটা যায় কথাত বঁটা পায় চাৰি নম্বৰ দিছিল নোৱাৰিলে স নম্বৰটো লিখিব দিছিল দেউতাৰ অসুখৰ বাবে তুমি চাৰিদিন স্কুললৈ আহিব পৰা নাছিলা তাৰ বাবে ছুটী বিচাৰি বিদ্যালয় প্ৰধানলৈ এখন আবেদন লিখা আৰু কৈছিলে যে আবেদনখনত তোমাৰ নাম ঠিকনা নিলিখিবা নোৱাৰিলে গটো লিখিব দিছিল যে তুমি বাস কৰা অঞ্চলটোৰ শাপানীৰ সমস্যাৰ বিষয়ে উল্লেখ কৰি বাতৰি কাকতৰ বাবে এটি চমু প্ৰতিবেদন প্ৰস্তুত কৰা তাৰপিছত ৰচনা দিছিল তেৰ নম্বৰত ৰচনাত আঠ নম্বৰ আছিলে ৰচনাত দিছিলে ক নম্বৰ মানৱ সভ্যতা আৰু বিকাশত বিজ্ঞানৰ অৱদান স নম্বৰত দিছিল তুমি ভালপোৱা এখন গ্ৰন্থ ঘ নম্বৰত দিছিল স্কুলৰ আলোচনী আৰু ইয়াৰ উপকাৰিতা ইয়াত যিকেইটা পইণ্ট দিছে যেনে তোমালোকে তুমি ভালপোৱা এখন গ্ৰন্থই লিখিলা ইয়াত আৰম্ভণি লিখিব লাগিব গ্ৰন্থখন কিহৰ কাৰণে ভাল লাগে সেই গ্ৰন্থখনৰ পৰা তোমাৰ জীৱনত কি প্ৰভাৱ পৰিল সামৰণি গোটেইকেইটা পইণ্ট ধুনীয়াকৈ লিখিব লাগিব তেতিয়াহে সম্পূৰ্ণ নম্বৰ পাবা চৈধ্য নম্বৰত দিছিল বৈচিত্ৰময় অসম নামৰ দ্ৰুতপাতত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ দুজন ব্যক্তিৰ চমু পৰিচয় দিয়া ইয়াত দিছিলে ছয় নম্বৰ পোন্ধৰ নম্বৰত দিছিল উত্তৰ লিখা যিকোনো দুটাৰ তাত দিছিল চাৰি নম্বৰ ক নম্বৰটোত দিছিল অসমৰ যিকোনো এটা জনগোষ্ঠীৰ সাজপাৰৰ বিষয়ে লিখা শ অসমৰ যিকোনো এটা জনগোষ্ঠীৰে পালন কৰা এটা উৎসৱৰ বিষয়ে লিখা গ অসমৰ যিকোনো এটা জনগোষ্ঠীৰ সাদ্যবাসৰ বিষয়ে চুমুৱাই লিখা তাৰপিছত তোমালোকে যদি গ্ৰুপ বি ৰ আনচাৰ কৰা গ্ৰুপ চিৰ আনচাৰ কৰিব নালাগে গ্ৰুপ চিৰ আনচাৰ কৰিলে গ্ৰুপ বি ৰ আনচাৰখিনি কৰিব নালাগে গতিকে চাই যোৱা গ্ৰুপ বিৰ কি কি কুৱেশ্যন আহিছিল ইয়াত আছিলে তোমালোকৰ পঁচিছ নম্বৰ গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত যদি ভিডিঅ'টো চাই ভাল পাইছা বা উপকৃত হৈছোঁ বুলি ভাবা ভিডিঅ'টি লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবাচোন কোনখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰৰ উত্তৰৰ ভিডিঅ' তোমালোকক লাগে আমি চেষ্টা কৰিম কুৱেশ্যন আনচাৰখিনি তোমালোকক কৰি দিবলৈ আৰু ইতিমধ্যে বহুকেইখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন আনচাৰৰ ভিডিঅ' আপলোড কৰা হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে চোৱা নাই প্লেলিষ্ট ছেকশ্যনত গৈ চাব পাৰিবা বা বিচাৰি নাপালে হোৱাটছআপত মেছেজ কৰি সুধিব পাৰিবা হোৱাটছআপ নাম্বাৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে ইয়াৰে পি ডি এফসমূহ যদিহে লাগে তোমালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি আমাৰ ফেচবুক পেজ হোৱাটছআপ চেনেল টেলিগ্ৰাম চেনেলত ফ'ল' কৰি ল'বা তাত তোমালোকে ইয়াৰে পি ডি এফখিনি পাবা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা